ফেক এনকাউন্টাৰৰ বাবে দোষী সাব্যস্ত আৰক্ষী বিষয়া এনকাউন্টাৰ কৰি ৰঙাঘৰৰ আলহী হ'ল খোদ আৰক্ষী বিষয়া ভুৱা এনকাউন্টাৰৰ বাবে আৰক্ষী বিষয়াক যাৱজ্জীৱন কাৰাদণ্ড প্ৰথমবাৰলৈ ফেক এনকাউন্টাৰত অভিযুক্ত আৰক্ষীক যাৱজ্জীৱন কাৰাদণ্ড কেৱল অসম বুলিয়েই নহয় দেশজুৰি বৃদ্ধি পাইছে এনকাউণ্টাৰৰ প্ৰৱণতা বিশেষকৈ বিজেপি শাসিত ৰাজ্যসমূহ পৰ্যায়ক্ৰমে ৰূপান্তৰিত হৈছে পুলিচ ৰাজলৈ অপৰাধৰ বিচাৰ নোহোৱাকৈ অভিযুক্ত গুলীওৱাটো এক ট্ৰেণ্ডত পৰিণত হৈছে বিভিন্ন মহলৰ প্ৰতিবাদ বিৰোধৰ পিছতো বিভিন্ন প্ৰান্তত অব্যাহত এনকাউণ্টাৰ কালিৰ দিনটোতো ৰাজ্যৰ প্ৰেক্ষাপটত সংঘটিত হয় এনকাউণ্টাৰৰ ঘটনা কাছাৰত জমিৰুদ্দিন নামৰ এটা দুষ্কৃতিকাৰীলৈ লক্ষ্য কৰি গুলীচালনা অসম আৰক্ষীৰ কিন্তু শেহতীয়াকৈ এই এনকাউণ্টাৰক লৈ বোম্বে উচ্চ ন্যায়ালয়ে প্ৰদান কৰিছে এক গুৰুত্বপূৰ্ণ ৰায়দান ভুৱা এনকাউণ্টাৰত জড়িত এগৰাকী আৰক্ষী বিষয়াক যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰিছে বোম্বে উচ্চ ন্যায়ালয়ে মঙলবাৰে বোম্বে উচ্চ ন্যায়ালয়ে ঐতিহাসিক ৰায় প্ৰদান কৰি যাৱজ্জীৱন কাৰাদণ্ডবিহে এনকাউণ্টাৰ বিশেষজ্ঞ বুলি জনাজাত মুম্বাই আৰক্ষীৰ বিষয়া প্ৰদীপ শৰ্মা 2006 চনৰ লখন ভূঞা ভুৱা এনকাউণ্টাৰৰ গোচৰৰ ৰায় প্ৰদান কৰি প্ৰদীপ শৰ্মাৰ লগতে মুঠ 13 জন আৰক্ষীক যাৱজ্জীৱন কাৰাদণ্ডবিহে ন্যায়ালয়ে উল্লেখ্য যে প্ৰথমবাৰলৈ ভুৱা এনকাউণ্টাৰৰ লগত জড়িত আৰক্ষী বিষয়াক যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰা হয় পৰিকল্পিতভাৱে ছোটাৰাজনৰ সহযোগীক এনকাউণ্টাৰ কৰিছিল প্ৰদীপ শৰ্মাই দেশৰ অন্যতম গেংষ্টাৰসমূহৰ ভিতৰত এজন হৈছে ছোটাৰাজন অভিযোগ অনুসৰি ছোটাৰাজনৰ সহযোগী আছিল লক্ষণ ভূঞা বা ৰামনাৰায়ণ গুপ্তা 2006 চনৰ 11 নৱেম্বৰত এই লক্ষণ ভূঞাক পৰিকল্পিতভাৱে অপহৰণ কৰি হত্যা কৰা হৈছিল আৰু পৰৱৰ্তী সময়ত প্ৰদীপ শৰ্মাৰ নেতৃত্বত থকা এটা আৰক্ষীৰ দলক এই হত্যাকাণ্ডৰ বিষয়ে অনুসন্ধানকাৰী দলে দোষী সাব্যস্ত কৰিছিল কিন্তু 2013 চনৰ জুলাই মাহত প্ৰদীপ শৰ্মাক দোষমুক্ত কৰাৰ বিপৰীতে আন 3 আৰক্ষীক দোষী সাব্যস্ত কৰিছিল আদালতে লগতে আন 18 জনক এনকাউণ্টাৰত সহযোগিতা কৰাৰ বাবে দোষী সাব্যস্ত কৰা হৈছিল উল্লেখ্য যে সমগ্ৰ ঘটনাটোত শতাধিক লোকৰ সাক্ষী গ্ৰহণ কৰিছিল আদালতে আনহাতে সমগ্ৰ ঘটনাৰ মূল সাক্ষী আছিল অনিল ভেদা নামৰ এগৰাকী লোক কিন্তু এবাৰ আদালতত হাজিৰ হোৱাৰ পিছতেই নিৰুদ্দেশ হৈছিল অনিল ভেদা আৰু পৰৱৰ্তী সময়ত উদ্ধাৰ হৈছিল ভেদৰ অগ্নিদগ্ধ মৃতদেহ অভিযোগ অনুসৰি লক্ষণ ভূঞাৰ হত্যাকাণ্ডৰ লগত জড়িত লোকসকলেই হত্যা কৰিছিল মূল সাক্ষী অনিল ভেদাক উল্লেখ্য যে অনিল ভেদৰ হত্যাকাণ্ডৰ অভিযোগত আজিলৈকে কাৰো বিৰুদ্ধে গোচৰ ৰুজু নোহোৱাক লৈও ক্ষোভ প্ৰকাশ কৰে বোম্বে উচ্চ ন্যায়ালয়ে লক্ষণ ভূঞা এনকাউণ্টাৰৰ গোচৰত অভিযুক্ত ঘোষণা কৰা হৈছিল 21 জন লোকক ইয়াৰে ইতিমধ্যে 2 জনৰ মৃত্যু হৈছে বোম্বে উচ্চ ন্যায়ালয়ে শেহতীয়াকৈ মঙলবাৰে উক্ত গোচৰক লৈ প্ৰদান কৰে চূড়ান্ত ৰায়দান সেই অনুসৰি অভিযুক্ত প্ৰদীপ শৰ্মাৰ লগতে আন 12 জন আৰক্ষী বিষয়াক প্ৰদান কৰা হয় যাৱজ্জীৱন কাৰাদণ্ড তাৰ বিপৰীতে 6 জনক দোষমুক্ত ঘোষণা কৰে আদালতে প্ৰদীপ শৰ্মাৰ লগতে আদালতে দোষী সাব্যস্ত কৰে দিলীপ পালান্দে নীতিন চৰ্টপে গণেশ হৰপুৰে আনন্দ পাটাদে প্ৰকাশ কদম দেৱদাস চাকবাল পাণ্ডুৰং কুকম ৰত্নাকৰ কামলে সন্দীপ চৰ্দাৰ তানাজী দেশাই প্ৰদীপ সূৰ্যবংশী আৰু বিনায়ক সিন্ধেক উল্লেখ্য যে লক্ষণ ভূঞা হত্যাকাৰী গ্ৰুপৰ নেতৃত্বত থকা প্ৰদীপ শৰ্মাৰ বিৰুদ্ধে আছে 112 জন গেংষ্টাৰক হত্যা কৰাৰ অভিযোগ বিপৰীতে আণ্ডাৰৱৰ্ল্ডৰ লগত সম্পৰ্ক ৰক্ষা কৰি 3000 কোটিৰ সম্পত্তি গঢ়াৰো অভিযোগ আছে প্ৰদীপ শৰ্মাৰ বিৰুদ্ধে যাৰ পৰিপ্ৰেক্ষিতত 2008 চনত চাকৰিৰ পৰা নিলম্বিত হৈছিল প্ৰদীপ শৰ্মা এই সকলোবোৰৰ মাজত মঙলবাৰে ঐতিহাসিক ৰায় প্ৰদান কৰি প্ৰদীপ শৰ্মাক দোষী সাব্যস্ত কৰে ন্যায়ালয়ে কিন্তু এই সকলোবোৰৰ মাজত নিশ্চিতভাৱে উত্থাপন হয় প্ৰশ্ন বোম্বে উচ্চ ন্যায়ালয়ৰ এই ঐতিহাসিক ৰায়দানৰ পিছত কিবা শিক্ষা ল'বনে আৰক্ষী বিভাগে নে পেটাৰ্ণ সলনি নকৰাকৈয়ে চলাই যাব এনকাউণ্টাৰ ৰাজ নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট